दीर्घदिन विरतर अंत आजिरे आरम्भ हल राज्य विद्यालय समूह ष्ठ श्रेणी अष्टम श्रेणी नियमिया पाठदान कोविड 19 संक्रमण प्रतिरोधर स्वार्थ देशजुरी आरम्भ हुआ लकडाउन प्रक्रियार फलत मार्च माहर पड़ा बंध हो पड़ा राज्य विद्यालय समूह दीर्घदिन विरतर पाशन आजिरे पुनर आरम्भ हल नियमिया पाठदान प्रक्रिया सरकारी नीति निर्देशना मानि आजिरे राज्य विद्यालय समूह ष्ठ श्रेणी अष्टम श्रेणी पुनर आरम्भ पाठदान सरकारी निर्देशना अनुजाई 21 सेप्टेम्बर आरम्भ हुई नवम श्रेणी द्वादश श्रेणी पाठदान प्रक्रिया परीक्षामूलक प्रक्रिया सफलता लाभ कर आजिरे कोविड प्रोटोकल मानि सरकारी निर्देशना अनुजाई ष्ठ श्रेणी राज्य विद्यालय समूह आरम्भ कर नियमिया पाठदान पुवा 8 बजार 12 बजाले आरम्भ हुआ पाठदान प्रक्रिया सीमित संख्यक छात्र छात्री उपस्थिति परिलक्षित हुई जदिव परवर्ती समय छात्र छात्री उपस्थिति बृद्धि पा आशाबादी विद्यालय कर्तृपक्ष मूरत ষষ্ঠ শ্রেণীৰ পৰা অষ্টম শ্রেণীলৈকে আজিৰ পৰা পুনৰ নিয়মীয়া পাঠদান মানে আৰম্ভ কৰা হৈছে ইতিমধ্যে 21 ছেপ্টেম্বৰৰ পৰা নবম শ্রেণীৰ পৰা দ্বাদশ শ্রেণীলৈকে চলি আছিল ক্লাছসমূহ আমাৰ 40-50% আমাৰ তেতিয়া আমি ছাত্ৰীসকলৰ আমি মানে এটেণ্ডেন্সটো আমি পাইছিলোঁ আজি কিন্তু ষষ্ঠ শ্রেণীৰ পৰা আমাক ষষ্ঠ আৰু সপ্তম শ্রেণীৰ আমাৰ আছিলে আজি অকণমান উপস্থিতিৰ সংখ্যাটো আজি প্ৰথম দিনা অলপমান কম তথাপিও আমি অনাগত দিনত আমি ছাত্ৰীৰ সংখ্যা আগৰ দৰে আমি বাঢ়িব বুলি আমি ভাবিছোঁ আমি ইতিমধ্যে আমি ক্লাছসমূহ পুনৰ আৰম্ভ কৰিবৰ কাৰণে আমি 8 বজাৰ পৰা যিহেতু আৰম্ভ হ'ব 8 বজাৰ পৰা 12 বজালৈকে গতিকে আমি সেইধৰণে আমি ক্লাছসমূহ আমি এলট কৰি লৈছোঁ 40 মিনিটকৈ ধৰি পেলাই আৰু তাৰ আগতে আমি ক্লাছৰুমসমূহ চাফা কৰি পেলাই চেনিটাইজ কৰিছোঁ সাধাৰণতে আমি প্ৰত্যেক দিনাই ক্লাছ ইতিমধ্যে যিহেতু আমাৰ নৱম শ্ৰেণীৰ পৰা চলিয়ে আছিলে আমি ক্লাছসমূহ হৈ যোৱাৰ পাছত আমি প্ৰত্যেক দিনেই এটা বেটচ হৈ যোৱাৰ পাছত আমি ক্লাছসমূহ আমি সদায় চেনিটাইজ কৰোঁ গতিকে আমি ইয়াৰ পাছত আমি এতিয়াও আমি প্ৰত্যেক দিনেই আমি ক্লাছসমূহ হৈ যোৱাৰ পাছত আমি চেনিটাইজ কৰিছোঁ লগতে ছাত্ৰীসকলৰ কাৰণে হাত ধোৱাৰ ব্যৱস্থা অহাৰ লগে লগে থাৰ্মেল স্কেনাৰেৰে আমি ছাত্ৰীসকলক টেম্পাৰেচাৰটো আমি চেক কৰিছোঁ গতিকে সেইখিনি আমি যিখিনি সাৱধানতা ল'ব লাগে বা যিখিনি কোভিড প্ৰট'কল মানি চলিব লাগে ছ'চিয়েল ডিষ্টেন্সটো মেইনটেইন কৰি ক্লাছসমূহ যাতে আমি চলাব পাৰোঁ তাৰ কাৰণে আমি সেই ব্যৱস্থাটো আমি কৰি ৰাখিছোঁ শিৱসাগৰৰ পৰা ভিডিঅ' জাৰ্ণেলিষ্ট মুন্নাৰ সহযোগত সৈয়দ মুস্তাকুৰ ৰহমান দ্য হৰাইজন।